হয়, দেখা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰাৰ পিছতে অসমলৈ দেশ বিদেশৰ পৰ্যটকৰ ভিৰ হৈছে। আৰু কেমেৰাছন ৰাজুক মই প্ৰথমতে দৃশ্য দেখাবলৈ ক'ম যে জাৰ্মানীৰ পৰা এটা 30-জনীয়া দল আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবৰ কাৰণে। আৰু সেই কাজিৰঙা দৰ্শনৰ পূৰ্বে তেওঁলোকক অসমীয়াৰ যি আমাৰ বাপতিসাহন বিহু, সেই বিহু তেওঁলোকক প্ৰদৰ্শন কৰিছে। কেমেৰাছন ৰাজুক দেখুৱাইছে যে জাৰ্মানীৰ পৰা অহা এটা 30-জনীয়া দল পৰ্যটকৰ দল, আৰু সেই পৰ্যটকৰ দলটোৱে এনেধৰণে আহি নদীৰ জাহাজেৰে তেওঁলোকে আহিছে। MV মহাবাহু জাহাজখনেৰে আহি কলিয়াবৰ শিলঘাটত তেওঁলোকে অৱতৰণ কৰিলে। আৰু তাৰপিছত দেখা গৈছে এতিয়া তেওঁলোকে এই যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী যি কলিয়াবৰ চাহ বাগিচা আছে, চাহ বাগিচাত তেওঁলোকে এনেধৰণে আহি আমাৰ অসমীয়াৰ বাপতিসাহন বিহু তেওঁলোকে উপভোগ কৰিছে। ৰাজুৱে দেখুৱাইছে তেনেধৰণে তেওঁলোকে হাত চাপৰি বজাইছে, আৰু হয়তো তেওঁলোকৰ বিহু শুনি খুব ভাল লাগিছে, সুন্দৰকৈ তেওঁলোকে উপভোগ কৰিছে এই বিহু। কেমেৰাছন ৰাজুৱে দেখুৱাইছে পৰিৱেশ, সুন্দৰ পৰিৱেশৰ মাজত, প্ৰাকৃতিক পৰিৱেশৰ মাজত তেওঁলোকে এনেধৰণে বিহু উপভোগ কৰিছে। ৰাজ্যতে পৰিৱেশ দেখুৱাইছে, কেইবাগৰাকী পৰ্যটক দেখা গৈছে যে বিহুৰ মাজলৈ সোমাই গৈছে, তেওঁলোকে নাচিবলৈ চেষ্টা কৰিছে, ঢোলৰ চেৱে চেৱে তেওঁলোকে নাচিবৰ কাৰণে চেষ্টা কৰিছে। ৰাজ্যে দেখুৱাইছে কেইবাগৰাকী পৰ্যটক আৰু কৈছে পৰ্যটকে তেওঁলোকে নাচিবলৈ চেষ্টা কৰিছে ঢোলৰ চেৱে চেৱে। তেওঁলোকে নাচাৰ চেষ্টা কৰিছে, নাচিবৰ কাৰণে চেষ্টা কৰিছে। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে জাৰ্মানীৰ পৰা আহিছে MV মহাবাহুৰ জৰিয়তে গুৱাহাটী পাণ্ডুঘাটৰ পৰা তেওঁলোকে এনেধৰণে জাহাজেৰে ভ্ৰমণ কৰি আহি নদীৰ বুকুৱেদি আহি লুইতৰ বুকুৱেদি আহি শিলঘাটত অৱতৰণ কৰিছিল। আৰু তাৰপিছত তেওঁলোকে অসম ভাৱে মাৰাথন কল দৰ্শন কৰাৰ পিছতে এনেধৰণে শিলঘাটৰ যি কলিয়াবৰ চাহ বাগিচাৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত এনেধৰণে আমাৰ অসমীয়া জাতীয় উৎসৱ বিহু তেওঁলোকে উপভোগ কৰিছে। স্থানীয় এটা বিহুৱাৰ দলে এই নৃত্য পৰিৱেশন কৰিছে আৰু তেওঁলোকে ইয়াক উপভোগ কৰাৰ চেষ্টা কৰিছে।